নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পিংকী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। আজি আকৌ নতুন ভিডিঅ' এটাৰ জৰিয়তে আপোনালোকৰ মাজলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত কমেণ্ট এটা জনাই নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। আপোনালোকে নিশ্চয় টাইটেল আৰু থাম্বনেইল দেখি গম পাইছে মই কি বনাম বুলি ভাবিছোঁ। আজি আচলতে মই বনাম বুলি ভাবিছোঁ আটাৰ খুৰমা। ঘৰত মানে চাহৰ লগত খোৱা বস্তু একেবাৰে নাইকিয়া হৈ গৈছে, সেইকাৰণে ভাবিলোঁ খুৰমা কেইটামান বনাওঁ। তাৰ বাবে আটা মই 3 কাপ লৈছোঁ। আচলতে খুৰমাটো ময়দাই বনায়, কিন্তু আটাই খুব সহজতে মানে কেনেধৰণে মচমচীয়া কৰিব পাৰি তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিব খুজিলোঁ। 3 কাপ আটা লোৱাৰ পিছত মই এতিয়া 2টা গাখীৰৰ পেকেট এয়া দি দিছোঁ ইয়াতে। 5 টকীয়া গাখীৰৰ পেকেট হয়, আপোনালোকৰ 10 টকীয়া গাখীৰৰ পেকেট হ'লে এটা দিলেই হ'ব। ইয়াতে মই নিমখ দিছোঁ আৰু একেবাৰে আধা চামুচতকৈ অকণমান কম চৌদা দিছোঁ আৰু লগতে 1 চামুচ ঘিউ দিছোঁ। যদিহে আপোনালোকে পাৰে নহয় এই খুৰমাটো অকল ঘিউ দিবলৈ চেষ্টা কৰিব, মই অকণমান ৰিফাইনো দি দিছোঁ আচলতে। যদিহে আপোনালোকে পাৰে ঘিউ দিব তেতিয়া এই খুৰমাটো খাবলৈ বহুত বেছি ভাল হয়। আৰু লগতে যে মই পাউডাৰ গাখীৰৰ পেকেট 2টা দিছোঁ, সেই পাউডাৰ গাখীৰটো দি দিলে মানে কি হয় এই খুৰমাটোৰ টেষ্টটো বহুত বেছি ভাল হয়, মানে হোটেলৰ খুৰমাতকৈও খাবলৈ ভাল হয়। সেইকাৰণে আপোনালোকে যদি পাৰে পাউডাৰ গাখীৰ দিবই তেতিয়া বেছি ভাল হয়। আৰু এতিয়া মই সকলোখিনি মিলাই পেলাই এয়া সানি এয়া দেখিছেনে এটা লাডু মানে হোৱাকৈ তেনেধৰণে সানিব লাগিব আৰু তেতিয়া খুৰমাটো খুব মচমচীয়া হ'ব খাবলৈ আৰু ভাল হ'ব। আৰু এতিয়া মই ঠাণ্ডা পানীৰে খুৰমাৰ যিটো ড্ৰ সেইটো মঠি ল'ম। মোৰ যিসকল ৰেগুলাৰ ভিউৱাৰ্ছ তেওঁলোকে জানেই মই ঘৰতে বনাই পেলাই প্ৰায়ভাগ চাহৰ লগত খোৱা বস্তু বনাওঁ। মানে মই বাহিৰৰ মানে বিস্কুট বা এনেকুৱা ধৰণৰ বস্তুবোৰ খাই বেছি বেয়া পাওঁ, সেইকাৰণে মই ঘৰতে এনেকুৱা ধৰণৰ বস্তুবোৰ বনাই পেলাই চাহৰ লগত খাওঁ। এইফালে আটাৰ দৌৰটো মৰা হৈ গৈছে আৰু আঙুলিটো কোমলত কেনেধৰণে সোমাই গৈছে দেখিছেনে, ইমান পৰ্যায়লৈকে মঠিব লাগিব। আৰু এতিয়া মই কমেও 10 মিনিটমানৰ কাৰণে মানে ঢাকি ৰাখিম, তেতিয়া মানে খুব ধুনীয়াকৈ এই দৌৰটো কোমল হ'ব আৰু বহুত বেছি কোমল হ'বও নালাগে আচলতে, 10 মিনিটমান ৰাখিলেই হৈ যাব। আৰু আটাৰ এই খুৰমাখিনি যদি মোৰ পদ্ধতিত আপোনালোকে এনেধৰণে বনায় 6 মাহ পৰ্যন্ত একো নহয়। যদি এয়াৰ টাইট কণ্টেইনাৰত ভৰাই থয় 6 মাহ পৰ্যন্ত একো নহয়, আপোনালোকে সৰহীয়াকৈ বনাই পেলাই এনেকৈ ষ্ট'ৰ কৰি ৰাখিব পাৰিব। মই আচলতে সৰহীয়াকৈ বনাই মই এনেধৰণে ষ্ট'ৰ কৰি বহু দিনলৈকে চাহৰ লগত খাই থাকোঁ। এইফালে আটাৰ দৌৰটো থোৱা 10 মিনিটমান হৈ গৈছে আৰু অলপ অলপ কোমলো হৈছে বাৰু। এতিয়া অকণমান আৰু মঠি ল'ম যিহেতু 10 মিনিট সময় ৰেষ্টত আছিলে। আৰু এতিয়া মই এই আটাৰ লাডুটোৰ যিকেইটা লাডু হয় আৰু মই কৰি ল'ম, বেছি লাডু নকৰোঁ, ডাঙৰ ডাঙৰকৈ কমেও 4-5টামান লাডুহে কৰিম। আৰু এতিয়া মই লাডুটো বেলি ল'ম আৰু বহুত পাতলাকৈ বেলিব নালাগে খুৰমাৰ এই লাডুটো। মই এটা মানে জোখত ৰাখিম আৰু কিমান জোখত ৰাখিম আপোনালোকক বাৰু ভিডিঅ'ৰ জৰিয়তে দেখাই যাম, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। এয়া মোৰ বেলা হৈ গৈছে আৰু দেখিছেনে ইমান ডাঠকৈ ৰাখিছোঁ, তাতকৈ কিন্তু বেছি পাতলা নকৰিব। বেছি পাতলা কৰিলে কি হ'ব খুৰমাখিনি ৰুটিৰ নিচিনাকৈ মানে ফুলি যাব, এনেকুৱা ধৰণৰ হ'ব মানে পাতলা হৈ গ'লে। আৰু মই এতিয়া ৰুটিটো মানে এনেধৰণে কাটি গৈছোঁ। মই কিন্তু খুৰমাৰ শ্বেপটো অকণমান বহল বহলকৈ দিম, আপোনালোকে যদিহে মানে বিচাৰে মানে সৰু সৰুকৈ বা খিন খিনকৈও দিব পাৰে, মই এনেধৰণে দিলে বেছি ভাল পাওঁ, সেইকাৰণে মই এনেকৈ কাটি লৈছোঁ। আচলতে জোখটো দিয়াটো নিজৰ ওপৰত কথা আৰু আপোনালোকে যেনেকৈ দিয়ে, মই মোৰ এনেকৈ ভাল পাওঁ কাৰণে এনেধৰণে দিছোঁ আৰু মই এয়া কাটি কাটি থৈ যাম।
এইফালে মোৰ গোটেইখিনি কাটি হৈ গ'ল। এতিয়া মই এইখিনি তেলত ভাজিব লাগিব, তেতিয়াহে খুৰমা হ'ব। এতিয়া জুই কুৱা ধৰি পেলাই মই কেৰাহীখন লগালগ পাতিয়ে দিলোঁ আৰু ইয়াতে মই এতিয়া তেল দি দিম, যিমান পৰিমাণৰ তেল লাগিব আৰু খুৰমাখিনি ভাজিবৰ কাৰণে। আৰু তেলখিনি দি দিয়াৰ পিছত মই বহুত বেছি গৰম হ'বলৈ দিয়া নাই, অলপমান গৰম হওঁতে মই খুৰমাখিনি দি দিছোঁ। আৰু খুৰমাখিনি দিয়াৰ পিছত তলৰ জুইটো কিন্তু একেবাৰে কমাই দিব, নহ'লে খুৰমাৰ ভিতৰটো একেবাৰে নিসিজিব, ওপৰটো সিজিব আৰু পিছত কি হ'ব, চেনিপানী দিয়াৰ পিছত সেমেকি গুচি যাব, খুৰমাটো একেবাৰে খাবলৈ বেয়া হ'ব। সেইকাৰণে তলৰ জুইটো কমাই দিব আৰু গেছত যদি বনায় আপোনালোকে গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিব। কমেও 15-20 মিনিটমান লাগিব খুৰমাখিনি ভাজিবলৈ। আৰু খুৰমা ৰেচিপি বনাবলৈ ধৈৰ্যৰ প্ৰয়োজন হ'ব, কাৰণ খুৰমাখিনি বনাওঁতে বহুত সময় লাগে মচমচীয়া হ'বলৈ। আৰু যেতিয়া খুৰমাখিনি তেলত দিব, একেবাৰে তলৰ পৰা যেতিয়া ফুলি আহি পেলাই ওপৰলৈ উঠিব তেতিয়াহে আপোনালোকে হেতা লগাব, তাৰ আগত কিন্তু হেতা নলগাব। মই এয়া ফুলি ওপৰলৈ উঠি আহিলতহে মই হেতাখন লগাইছোঁ। আৰু এনেধৰণে ভাজি ভাজি দেখিছেনে, মই একেবাৰে মচমচীয়া কৰি পেলাইছোঁ। এয়া আপোনালোকে চাউণ্ডটো শুনি চাগে গম পাইছে কিমান মচমচীয়া হৈছে। আৰু এনেকৈ যদি মচমচীয়াকৈ ভাজে তেতিয়াহে খুৰমাখিনি বহুত দিনলৈকে সংৰক্ষণ কৰি বা ষ্ট'ৰ কৰি ৰাখিব পাৰিব, নহ'লে কিন্তু বহুত দিনলৈকে ষ্ট'ৰ কৰি ৰাখিব নোৱাৰিব যদি মচমচীয়াকৈ নাভাজে। প্ৰথমখিনি খুৰমা ভজাৰ পিছত দ্বিতীয়খিনি দিবলৈ যদি তেলখিনি বহুত বেছি গৰম হৈ গৈছে তেতিয়াহ'লে কেৰাহীখন জুইৰ পৰা নমাই পেলাই 10 মিনিটমানৰ কাৰণে ৰাখি দিব। তাৰপিছত আকৌ জুইত দি পেলাই খুৰমাখিনি ভাজিব। যদি একেবাৰে গৰম হৈ গৈছে খুৰমাখিনি সোনকালে মানে ভাজ খাই যাব যে আৰু ভিতৰটো ভাজ নাখাব, সেইকাৰণে আপোনালোকে 10 মিনিটমান সময় নমাই দিব। মই আচলতে আপোনালোকক এই টিপছটো কৈ দিছোঁ কাৰণ মই এনেধৰণে কৰোঁ, তেতিয়া খুৰমাখিনি বহুত দিনলৈকে মই থৈ দিব পাৰোঁ, মচমচীয়া হৈ থাকে। আৰু এতিয়া মই এনেধৰণে গোটেই খুৰমাখিনি ভাজি ল'ম। খুৰমাখিনি ভাজি হৈ যোৱাৰ পিছত মই এতিয়া চেনি চিৰাপটো বনাবলৈ চেনি মই 1.5 কাপ দিছোঁ। 1.5 কাপ মানে 1.5 কাপতকৈ অলপমান বেছি হ'ব। ইয়াতে মই 1/2 কাপ পানী দি দিছোঁ। এতিয়া মই চেনিখিনি পগাই ল'ম আৰু পগাই লোৱাৰ পিছত যেতিয়া চেনিখিনি মানে পগাই পগাই হাতেৰে চোৱাৰ পিছত এডাল তাঁৰৰ নিচিনা হ'ব, সিমান পৰ্যায়লৈকেহে পগাব লাগিব, তাতকৈ বেছিকৈ কিন্তু নপগাব। বেছিকৈ পগালে মানে খুৰমাৰ চেনিটো নালাগিব, একদম তাঁৰৰ নিচিনা হৈ যাব চেনি পানীখিনি। সেইকাৰণে এডাল তাঁৰৰ সমান পগালেই হ'ব। আৰু মই আপোনালোকক বাৰু দেখাই আছোঁ, আঙুলি দুটাৰে অকণমান চেনিপানী লোৱাৰ পিছত দেখিছেনে, এয়া আপোনালোকক দেখাইছোঁ এডাল তাঁৰৰ নিচিনা হৈছে দেখিছেনে। সিমান পৰ্যায়লৈকে চেনিপানীখিনি পগালেই হ'ব আৰু সিমান পগোৱাৰ পিছত লগালগ আপোনালোকে তললৈ নমাই নিব আৰু নমোৱাৰ পিছত খুৰমাখিনি গৰমে গৰমে লগালগ দি দিব। এয়া মই দেখিছেনে লগালগ খুৰমাখিনি দি দিছোঁ আৰু খুৰমাখিনি দিয়াৰ পাছত আপোনালোকে হেতাখনেৰে একেৰাহে লৰাই থাকিব। একেৰাহে লৰাই থাকিলেহে গোটেই চেনিপানীখিনি খুৰমাখিনিৰ গাত লাগি ধৰিব। আৰু লৰাই লৰাই যেতিয়া চেনিপানীখিনি খুৰমাৰ গাত লাগি ধৰিব বগা বগাকৈ, তেতিয়াহে হেতাখন আপোনালোকে এনেকৈ ঘূৰাবলৈ এৰিব। আৰু মই আপোনালোকক দেখাই আছোঁ বাৰু, ইয়াত দেখিছেনে মই হেতাখনেৰে এনেকৈ লৰাই লৰাই চেনিপানীখিনি গোটেই খুৰমাখিনিৰ গাত লাগি গৈছে। ইমান পৰ্যায়লৈকে লৰাব আৰু ইয়াতকৈ বেছি নলৰাব, তেতিয়া কিন্তু চেনিখিনি খুৰমাৰ গাৰ পৰা একেবাৰে এৰাইহে যাব বেছিকৈ লৰাই থাকিলে। এইফালে দেখিছেনে গোটেই চেনিখিনি খুৰমাখিনিৰ গাত লাগি গৈছে আৰু মই এডোখৰ ভাঙি পেলাই দেখাম বাৰু কিমান মচমচীয়া হৈছে। আপোনালোকে চাউণ্ড শুনি চাগে নিশ্চয় গম পাইছে খুৰমাখিনি কিমান মচমচীয়া হৈছে। সিমান পৰ্যায়লৈকে মচমচীয়া কৰিব লাগিব, তেতিয়াহে বহুত দিনলৈকে ষ্ট'ৰ কৰি ৰাখিব পাৰিব।